রঙালী বিহুৰ প্ৰাক্ষণত মহানগৰী পঞ্চতাৰকা হোটেল ৰেডিশন ব্লুৰ অভিনৱ পদক্ষেপ উত্তৰ পূৰ্বাঞ্চলৰ আঠখন ৰাজ্যৰ নিৰ্বাচিত পৰম্পৰাগত খাদ্য সম্ভাৰক বিশ্ববাসীৰ আগত তুলি ধৰাৰ প্ৰয়াস উত্তৰ পূবৰ খাদ্য সম্ভাৰৰে প্ৰস্তুত কৰিছে হোটেলৰ খাদ্য তালিকা আগশাৰীৰ হোটেল প্ৰতিষ্ঠান ৰেডিশন ব্লু গ্ৰুপে উত্তৰ পূৰ্বাঞ্চলৰ খাদ্য সম্ভাৰক একত্ৰিত কৰি দেশী বিদেশী অতিথিৰ বাবে প্ৰস্তুত কৰিছে হোটেল ৰেডিশন ব্লুৰ আন্তঃৰাষ্ট্ৰীয় ৰেষ্টুৰাঁত এই খাদ্য সম্ভাৰৰ মেনু আনুষ্ঠানিকভাৱে মুকলি কৰে প্ৰাইডিষ্ট এণ্টাৰটেইনমেণ্টছ প্ৰাইভেট লিমিটেডৰ CMD ৰিণিকী ভূঞা শৰ্মাই এতিয়াৰ পৰা হোটেল ৰেডিশন ব্লুত উপলব্ধ হ'ব এই বিশেষ খাদ্য সম্ভাৰ বিদেশী পৰ্যটক বা অতিথিয়ে জুতি ল'ব পাৰিব উত্তৰ পূবৰ সুস্বাদু পৰম্পৰাগত খাদ্যৰ ৰেডিশন ব্লুৰ এই পদক্ষেপক প্ৰশংসা ৰিণিকী ভূঞা শৰ্মাৰ এইটো একচুৱেলি খুব খুব সুন্দৰ কনচেপ্ট আৰু আমাৰ নৰ্থ ইষ্টৰ খোৱা যিটো হয় বেচিকেলি আমি খুব কম তেল কম মছলা বা কম কিন্তু আমাৰ হেল্থ ৱাইজ উই আৰ ভেৰি হাই ইন প্ৰটিন উই আৰ হেল্থ ৱাইজ ভেৰি হাই কিন্তু দেৰ ৱাজ অনলি ওৱান ইছ্যু যেট উই আমি প্লেচ কৰিব প্ৰপাৰলি নাজানিছিলোঁ আৰু মানুহে বুজি পোৱা নাছিলে এণ্ড উইথ জাষ্ট এফৰ্টছ ফ্ৰম ৰেডিচন লাইক প্লেচিং ইট চ' বিউটিফুলি এণ্ড চ' ৱেল কিউৰেটেড আৰু ইনফেক্ট এখন থালি তেখেতসকলে ডেক'ৰেট কৰি থৈছিলে য'ত নাগা ছিকিম গোটেইখিনি আছিলে চ' তেতিয়া মই সুধিছিলোঁ লাইক হোৱাট উইল বি দিছ থালি কল্ড আই থিংক দেট উইল বি আ স্পেচিয়েল নৰ্থ ইষ্টাৰ্ণ থালি এণ্ড স্পেচিয়েলি উইথ দ্য এছিয়ান কুজিন আৰু আমাৰ নৰ্থ ইষ্ট বহুতখিনি ৰিলেটেড আছে এণ্ড আই উইছ দেট থ্ৰু দ্য বিউটিফুল এফৰ্টছ আৰু এমেলগেমেশ্যন অফ ফুড বাই আঠখন বুলিয়ে ক'ব পাৰোঁ আই হোপ বহুত মানুহ যাতে ইয়াতে আহক আৰু অসমখন কি নৰ্থ ইষ্টখন কি এছিয়াখন কি কাৰণে মানুহে সদায় কয় দেট দ্য ৱে থ্ৰু দ্য হাৰ্ট ইজ থ্ৰু দ্য ষ্টমাক এণ্ড দেট ইজ হাউ আই থিংক দ্য ডিছপ্লে এণ্ড দ্য বিউটি অফ এভৰিথিং উইল কাম ইন টু প্লেচ পুৰা হমনে ইমে আঠ ষ্টেট ইনভল্ভ কৰে হে জিমে ইউ নো ছেভেন ছিষ্টাৰ এণ্ড ব্ৰদাৰ ৱালা কনচেপ্ট যো পুৰা নৰ্থ ইষ্টাৰ্ণ কুজিন মে হমাৰা হিচাপে হমনে ইয়াৰ পৰা এমলগেট কিয়া হে আপুনি অৰিয়েণ্টেল কুজিন কে চাথ তো আগৰ আপ দেখোগে তো শায়দ হি আপো ইণ্ডিয়া মে কোনো এছা ৰেষ্টুৰাঁ মিলেগা যা পে আপো লোকেল কুজিন কে চাথ চাথ অৰিয়েণ্টেল ইণ্টাৰনেশ্যনেল কুজিন ভি মিল ৰহী হে যো কনচেপ্ট হে ৱো বড়া হি ইউনিক হে ইনফেক্ট ইণ্ডিয়া মে ইয়ে ফাৰ্ষ্ট টাইম এছা হো ৰহা হে कि इस तरह का कंसेप्ट हम एक रूफ के नीचे हम लॉन्च कर रहे हैं इसमें हम ओरिएंटल कुजीन को नॉर्थ ईस्टर्न कुजीन के साथ में हम एमालगमेट कर रहे हैं अब हम ये एमालगमेशन कैसे आया क्योंकि जो नॉर्थ ईस्टर्न कुजीन है वो भी लेस स्पाइसी खाना होता है लेस ऑयली खाना होता है बॉयल्ड फूड होता है और हेल्थ वाइज बहुत वैल्यू क्रिएट करता है हेल्थ बेनिफिट बहुत सारे इसके रहते हैं